হাই এভ্ৰি ৱান আপোনাৰ জানি থে এই বৰ্ষৰ ওই ওটি আডমিশন জামটি মে মাছ তে তার ও চৌদ হেবা হওয়াপি যাচ্ছি এত্রে বহুত প্রকারর আগ্রিকলচর কোর্সগুড়ে আডমিশন করা আমার নোটিফিকেসন অলরেডি বাহারি সো যেসব পিলা মানে এই বর্ষ প্লস টু পাস করছেন কিংবা প্লস টু পাস করি অনেক আগ্রিকলচর লাইন রে নিজের ক্যারিয়র গড়ে চাহিদা নিহতি ভিডিওটি কমপ্লিটলি বিস্কিব করে সেসব পর্যন্ত দেখুন যা ফলে আমরা বিভিন্ন প্রকার কোর্স কোণ কম এলিজবিলিটি ক্রাইটে মানে কেউ কোর্স

সুইয়ে দেখুন আমার কেত প্রকার কোর্স অ্যা ফার্স্ট কোর্স হচ্ছে বিএসসি অনর্স আগ্রিকলচর এপ্রিম আপনার মানে পি সিবি ফিজিক্স কেমিস্ট্রি ম্যাথমেটিক্স বা ফিজিক্স কমিষ্ট্রি বাওলোজি আপনার প্লস টু রই দরকার আর প্লস মনে রাখবে সমস্ত ফিফটি পরসেঁট মার্ক মিনিমম রয়েছে দরকার আরও যে এস টি এসি ক্যাটেগরি রে পিডবুডি পি পণ্ডিত সেকর ফোর্টি পরসেঁট মিনিমম এতিয়া ৰহা দৰকাৰ আ যোন মানে আগ্ৰ পলিটেকনিক ষ্টুডেণ্ট ৰে সেইসবু পিলা মানে ইউ আৰ কাটাগৰীৰি ফৰ্টি ফাইভ পৰচেণ্ট এছ চি এছ টি কাটাগৰী ৰ ফৰ্টি পৰচেণ্ট মিনিমম সেই মাৰ্ক ৰৈ দৰকাৰ তাতে এইটাই হ'ল প্ল টু চাইন্সৰ আপ্লোমা কোৰ্চ ফিফ্টি পৰচেণ্ট মিনিমম মাৰ্ক ৰৈ দৰকাৰ ইয়াৰ এইটাই হ'ল সমস্ত কমন সবজেক্ট কম্বিনেছন দেখন্তু বি এছ চি অনৰ্চ ফৰেষ্ট্ৰিপাই ফিজিক্স কেমিষ্ট্ৰি মাথমেটিক্স কি পি চি বি ৰবা দৰকাৰ বি এছ চি অনৰ্চ হৰ্টিকলচৰ পৰা ফিজিক্স কেমিষ্ট্ৰি মাথমেটিক্স কি ফিজিক্স কেমিষ্ট্ৰি বায়'লজি ৰখি লৈ আপোনাৰ কৰি পাৰিব কিন্তু যিমান ভেটেনাৰী সাইন্সৰে কৰিবেনাৰী সাইন্স ফিজিক্স কেমিষ্ট্ৰি বায়লিজি হ'ল কম্পলছৰী মাথমেটিক্স হ'লে কৰি পাৰিব নাই বিটেক ইন আগ্ৰিকলচৰ ইঞ্জিনিয়ৰিং কৰিব পি চি এম ৰ দৰকাৰ ফিজিক্স কেমিষ্ট্ৰি মাথমেটিক্স কম্পলছৰি ৰ

ফৰেষ্ট্ৰি বিছ কম্যুনিটি চাইন্স এতিপাই আপোনাৰ সবজেক্ট কম্বনেচন ফি চি এম হৈ দৰকাৰ নহ'লে পি চি বি হ'লে আপোনাৰ মানে আডমিছন কৰি পাৰিব যা কি আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি তম্পলছৰি মাথ ৰখিছিলে চলিব বায়'লজি ৰখি লৈ চলিব কিন্তু যোন মানে মনে ৰখন্ত যোন মানে ক' কৰিব লেখা হৈছিল দেখোন ফৰ আডমিছন টু ভেটেনাৰী সাইন্স ফৰেষ্ট্ৰি চাই এই ফৰেষ্ট আমাৰ ফিচৰী চাইন্স এই পি চি বি ৰখি থকা দৰকাৰ এইটাই হ'লে কম্পলছৰী আৰু যিমান আগ্ৰিকলচৰ বিটেক্ৰে কৰিবলৈ যাওঁ সেই মানৰ পি চি এম কম্পলছৰী বা মাণ্ডেটৰি ৰ দৰকাৰ কাইটা হ'ল তাকৰ মেইন কোৰ্চ এইগুৰা যদি আপোনাৰ পাখেৰেবজেক্ট কম্বনেচন নাই ত' আপোনাৰ আডমিছন কৰি পাৰিব নাই আউটি কথা মনে ৰখি দৰকাৰ আপোনাৰ টেনথৰে টেনথৰে আপোনাৰ পাছ কৰি দৰকাৰ এম আই এল গোটেই আপোনাৰ চব্জেক্ট ৰছ কৰিলে যায় কি আপোনাৰ ওৱি আডমিছন কৰি পাৰিব